মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে বেষ্ট এক্সাম গাইড ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টিত ক্লাছ 6ৰ ইংৰাজীৰ যিটো প্ৰথম লেচন দিয়া আছে আফটাৰনুন অন এ হিল, এই কবিতাটিৰ আটাইকেইটা পাঠভিত্তিক প্ৰশ্নোত্তৰ আলোচনা কৰি লৈছোঁ। এই কবিতাটিৰ কবিগৰাকীৰ নাম হৈছে এডনা চেণ্ট ভিনচেণ্ট মিলে। তোমালোকে সম্পূৰ্ণকৈ ভিডিঅ'টি চাবা, নিশ্চয়কৈ ইয়াৰ দ্বাৰা যথেষ্ট উপকৃত হ'বা। তোমালোকে আৰু এটি বিনম্ৰ অনুৰোধ, যদি প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটি চাই আছা, আমাৰ চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন ভাল পাইছা, চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা। আহাচোন বাৰু প্ৰথমতে আমি এই কবিতাৰ কবিগৰাকীৰ বিষয়ে কিছু কথা জানি লওঁ। এডনা চেণ্ট ভিনচেণ্ট মিলে ইজ এন আমেৰিকান পয়েট এণ্ড ড্ৰামাটিষ্ট। ভিনচেণ্ট মিলে এইগৰাকী হয়, তেখেত এগৰাকী আমেৰিকাৰ অতি জনপ্ৰিয় কবি আৰু নাট্যকাৰ আছিল। And she was born on February 22, 1892 in Rockland, Maine, US. আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰকলেণ্ড মেইন নামৰ ঠাইত 1892 চনৰ 22 ফেব্ৰুৱাৰীত তেখেতে জন্ম লাভ কৰিছিল। She won the prestigious Pulitzer Prize for Poetry. তেখেতে কবিতা শিতানত সন্মানীয় পুলিটজাৰ বঁটা লাভ কৰিছিল। She died on October 19, 1950. 1950 চনৰ 19 অক্টোবৰ তাৰিখে তেখেতে মৃত্যুবৰণ কৰিছিল। Her notable works include A Few Figs from Thistles and Ballad of the Harp Weaver, etc. তেখেতৰ যিখিনি অতি জনপ্ৰিয় লেখনি আছিল সেইবিলাকৰ ভিতৰত A Few Figs from Thistles আৰু Ballad of the Harp Weaver অন্যতম। আহাচোন বাৰু এতিয়া আমি প্ৰশ্নোত্তৰ যিখিনি পাঠত দিয়া আছে সেইবিলাক আলোচনা কৰি লওঁ। পেজ নম্বৰ 10 আমাক দিয়া আছিল Look at the pictures, which one have you seen in real life? এই যে ইয়াতে ছটা পিকচাৰ দিয়া আছে, A sea, a hill, a desert, a river, a cloud, a cliff. এইকেইটাৰ কোনকেইটা তুমি বাস্তৱ জীৱন চাইছা? পুট আ টিক ইন দ্য চাৰ্কলছ, আৰু সেইবিলাক তুমি টিক চিন দিব লাগে। ইয়াতে নিশ্চয় তোমালোকে চি মানে সাগৰ হয়তো কোনোবাই চাব পাৰা, হিল নিশ্চয় চাইছা, পাহাৰ তোমালোকে দেখা পাইছা, ডেজাৰ্ট মানে মৰুভূমি হয়তো কোনোবাই চাইছা, কোনোবাই নাচাব পাৰা, ৰিভাৰ নদী আমি নিশ্চয় সকলোৱে চাইছোঁ, ক্লাউড মেঘ জমা হৈ যায়, ক্লিফ ক্লিফ মানে হৈছে শিলাস্তূপ বা অতি ঠিক ফাল থকা শিলৰ ওখ অঞ্চল, প্ৰায়ে সাগৰ বা সাগৰৰ প্ৰান্তত অৱস্থিত দেখা যায়। গতিকে হয়তো আমি এই তিনিটা নিশ্চয় প্ৰায় সকলোৱে দেখা পাইছোঁ, হিল, ৰিভাৰ আৰু ক্লাউড। বাকীকেইটা হয়তো চাব পাৰে, গতিকে এইখিনি তোমালোকে টিক কৰিব লগা আছিল। দ্বিতীয়তে আৰু এটা প্ৰশ্ন ইয়াত দিয়া আছে, নাও টক এবাউট ইউৰ এক্সপিৰিয়েঞ্চ উইথ ইউৰ পাৰ্টনাৰ। তোমাৰ বন্ধুৰ সৈতে সেই বিষয়ে তোমাৰ অভিজ্ঞতা কি সেইখিনি আলোচনা কৰিব দিছে। পেজ নম্বৰ 12ত আমাক এক্টিভিটিজ দিয়া আছিল, লেটছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড। ব'লা আমি এতিয়া চাই লওঁ যে আমি কিমানখিনি এই কবিতাটো বুজি পাইছোঁ। আনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ, এই প্ৰশ্নসমূহৰ উত্তৰ আমাক কৰিব লাগে, আৰু এই প্ৰশ্নৰ উত্তৰসমূহ আমি পৰৱৰ্তী পেজত আমাক কৰা আছে, পৰৱৰ্তী শ্লাইডত। আহাচোন বাৰু আমি উত্তৰসমূহ বিতংকৈ জানি লওঁ। আনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ, তলৰ প্ৰশ্নবোৰ উত্তৰ দিয়ে। ইয়াত বাৰু মই অসমীয়াত লিখিছোঁ, পৰীক্ষাত কিন্তু অসমীয়াত দিয়া নাথাকিব। তোমালোকে যাতে ভালদৰে প্ৰশ্নটো বুজি পোৱা সেইবাবে মই অসমীয়াখিনি সংযোগ কৰি দিছোঁ। প্ৰশ্ন তেনেকৈ দিয়া আছে, হোৱাট আৰ দ্য ফিউ থিংছ ডেট দ্য পইট উইল চি ৱাইল ষ্টেণ্ডিং অন হিল ইন দ্য আফটাৰনুন। কবিয়ে আবেলি পাহাৰৰ ওপৰত থিয় দি কি কি বস্তু দেখা পাব? ইয়াৰ উত্তৰটি এনেকুৱা হ'ব, দ্য পইট উইল চি ক্লিপছ, ক্লাউডছ, ফ্লাৱাৰ্ছ এণ্ড লাইটছ উইথ কোৱাইট আইজ ৱাইল ষ্টেণ্ডিং অন এ হিল ইন দ্য আফটাৰনুন। আবেলি কবি যেতিয়া পাহাৰত থিয় দি থাকিব তেতিয়া তেওঁ কি দেখা পাব? শিলাস্তূপ, ক্লিপছ, ক্লাউড মেঘ দেখা পাব, বিভিন্ন ফুল দেখা পাব আৰু পোহৰ দেখা পাব। কবিয়ে নিজৰ শান্ত চকুজুৰিৰে এই বস্তুসমূহ দেখা পাব। দ্বিতীয় প্ৰশ্ন, ৱেন উইল দ্য গ্ৰাছ বো ডাউন এণ্ড ৰাইজ এগেইন। ঘাঁহবোৰ কেতিয়া হালি পৰিব আৰু পুনৰাই উঠিব? দ্য গ্ৰাছ উইল বো ডাউন ৱেন দ্য উইণ্ড উইল ব্ল' এণ্ড ৰাইজ এগেইন আফটাৰ দ্য উইণ্ড পাছ। ঘাঁহবোৰ কি হ'ব? যেতিয়া বতাহ বলিব তেতিয়া হালি পৰিব আৰু বতাহ পাৰ হোৱাৰ পিছতে আকৌ পুনৰাই ঠিক হ'ব বা পুনৰাই উঠিব। কুৱেশ্যন নম্বৰ চি, হোৱাট উইল দ্য পইট ডু অন দ্য হিল ইন দ্য আফটাৰনুন। কবিয়ে আবেলি পাহাৰৰ ওপৰত থিয় দি কি কৰিব? দ্য পইট উইল চি 100 অফ ফ্লাৱাৰ্ছ। কবিয়ে শ ফুল দেখা পাব, এণ্ড লুক এট দ্য ক্লিপছ এণ্ড ক্লাউডছ অন দ্য হিল ইন দ্য আফটাৰনুন। কবিয়ে পাহাৰৰ ওপৰত থিয় দি ক্লিপছ দেখা পাব আৰু কি দেখাব? ক্লাউডছ মেঘ দেখা পাব। নেক্সট কুৱেশ্যন, ৱেন উইল দ্য পইট গ' হোম। কবিয়ে কেতিয়া ঘৰলৈ উভতি যাব? দ্য পইট উইল গ' হোম ৱেন দ্য লাইটছ উইল বিগিন টু শ্ব' ফ্ৰম দ্য টাউন। যেতিয়া আকাশ আন্ধাৰে চানি ধৰিব আৰু নিকটৱৰ্তী যিটো টাউন আছে তাত যেতিয়া পোহৰবিলাক লাইটবিলাক জ্বলি উঠিব
তেতিয়া কবিয়ে নিজৰ ঘৰলৈ উভতি যাব Why do you think the poet will not pick any flowers কবিয়ে কিয় এপাহ ফুল নিছিঙিব বুলি তুমি ভাবা উত্তৰ এনেকুৱা হ'ব the poet will not pick any flowers কবিয়ে এপাহ ফুল নিছিঙিব because she loves nature তেখেতে প্ৰকৃতিক ভাল পায় and don't want to harm it আৰু ইয়াক অপকাৰ কৰিব নিবিচাৰে সেইবাবে এপাহ ফুলো নিছিঙিব Question number 2 Write down the stanza from the poem that you like the most তুমি এই কবিতাটি যেহেতু তিনিটা স্টেঞ্জার কবিতা হয় এই তিনিটা স্টেঞ্জার ভিতৰত তুমি ভাল পোৱা স্টেঞ্জা কোনটো তুমি কোনটো স্তবক 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ কোনটো স্তবক আটাইতকৈ বেছি ভাল পোৱা এটো লিখা মই ভাল পোৱাটো লিখি দিছো I will be the gladest thing under the sun I will touch 100 flowers and not pick one এটো মই ভাল পোৱা খণ্ডটি হয় পৰৱৰ্তী প্ৰশ্ন Question number 3 Read the following explanation of the three stanzas of the poem given below Identify and write the stanza number next to each explanation এই তিনিটা stanza আছে স্তবক আছে প্ৰত্যেকটোৰ explanation দিয়া আছে আৰু এই বৰ্ণনাসমূহ কোনটো stanza হয় 1 নম্বৰ নে 2 নম্বৰ নে 3 নম্বৰ হেখিনি আমি এই বাক্যসমূহত লিখি দিব লাগে ঠিক আছে আমি প্ৰথমটো পঢ়ি চাও The poet will look at the cliffs and clouds and watch how the grass bows down because of the wind and rises again next moment এটো কেই নম্বৰ stanza আছিল আমি নিশ্চয় সকলো মনত আছে আমাৰ 2 নম্বৰ stanza আছিল next paragraph to পঢ়ি চাও The lights will begin to show up from the town when it gets dark The poet will identify the lights that belongs to her place and return home এই আমাৰ একেবাৰে অন্তিম প্যাৰাগ্ৰাফ মানে 3 নম্বৰ প্যাৰাগ্ৰাফত দিয়া আছিল 3 নম্বৰ stanza দিয়া আছিল The poet will climb a hill in the afternoon she will be happy to do so She will see and touch the flowers that are in abundance in the hill, but she will not pick a single flower. Eto amar 1 number stanza diya asil. Godi ami gom palo kuntu stanza explanation ki hoy hekhine ami bitangkoi gom palo. Next question. Question number 4 match the following. Yate ei khondoti dijiru diya ase yar logot ei khondor kuntur mil ase. Kuntu logot milibo. Yate amar prothom khondo diya ase the poet a lot of flowers the grass lights ইয়াত আমি জানো the poet এটো কি হ'ব আমি এনেকৈ হ'ব সব আনসারটো এনেকৈ হ'ব the poet will be on a hill in the afternoon a lot of flowers কত আছে এটা কোনটো অপশন লৈ মিলিব are in the hills next the grass bows down and rises again কবিতাৰ নিশ্চয় এখিনি দিয়া আছে তোমালোকে নিশ্চয় এখিনি মনত পেলাব পাৰিছা and lights show up from the town গদি এখিনি আমি গম পালো কোনটোৰ লগত কোনটো অংশৰ মিল হ'ব আমি গম পালো নেক্সট question number 5 এখিনি গ্ৰুপ ওয়ার্ক হয় ডিসকাস উইথ ইওর ফ্রেন্ডস হোয়াট ইউ হ্যাভ আন্ডারস্টুড ফ্রম দ্য পোয়েম এন্ড শেয়ারস উইথ ইওর ক্লাস তুমি কবিতাৰ কি বুজি পালা তুমি তোমাৰ লগৰ বিলাকৰ লগত এখিনি শেয়াৰ কৰা এখিনি বৰ তোমালোকে নিজে কৰি লবা ট্রাই টু yourself write the rhyming words from the poem for the ones given below ইয়াতে কি হৈছে কবিতাটিৰ পৰা রাইমিং ওয়ার্ডস খিনি আমি বেছি লব লাগে রাইমিং ওয়ার্ডস মানে বুজায় অন্ত ধ্বনি মিল থকা শব্দ হেখৰ ফলে উচ্চাৰণ যেনেকৈ বল টল এটো কোৱা হয় বল টল ফল কল এবিলাক কোৱা হয় রাইমিং ওয়ার্ডস একেদৰে আমাক যিখিনি অপশন দি আছে তাৰ লগত কোনটো এই কবিতাত থকা শব্দ হ'ব লাগে যেনেকৈ ব্ৰাউন টাউন ডাউন এটো ইয়াত মিল আছে স্কাইজ স্কাইজ এৰ লগত ৰাইজ আইজ এটোৰ মিল আছে ৰান ইয়াৰ লগত কি হ'ব সান ওয়ান একেটাৰ মিল আছে পৰৱৰ্তী প্ৰশ্ন Read the following phrases from the poem Cliffs and clouds watch and wind watch the wind mark which must be mine Here the poet has used a literary device called alliteration for special effect কি হয় কবিয়ে ইয়াতে alliteration নামৰ এক ধৰণৰ লিটাৰী ডিভাইস ব্যৱহাৰ কৰিছে লিখনিৰ সময়ত এবিলাক ব্যৱহাৰ কৰা হয় কবিতা ইয়াত কি বুজায় alliteration কি হয় এবাৰ জানি লও alliteration is a literary device it is a repetition of the consonant sounds at the beginning of the two or more words দুটা বা তাতকৈ বেছি শব্দ যদি কনসোনেন্ট সাউন্ড রিপিট হয় যেনেকৈ এটা ক্লিপস সি আছে এটা সি আছে এটা ডব্লিউ আছে এটা ডব্লিউ আছে সেইবিলাক কোৱা হয় নাও রাইট আ ফিউ সেটস অফ ওয়ার্ডস ইউজিং alliteration আৰু তেনেকৈ কেইটামান লিখিব দিছে ওয়ান ইজ ডান ফৰ ইউ যেনেকৈ টল টাৱাৰ্স এটা টি আছে ফাৰ্স্ট লেটাৰ ইয়াতে টি আছে তেনেকৈ আমি লিখি লৈছো ব্ল্যাক বাৰ্ডস ব্ল্যাকৰ বি ইয়াতে বি ক্লাসিক কার্স ইয়াতে সি ব্রাউন বিয়ার বি আৰু বি আছে নিশ্চয় কিন্তু তোমালোকে ধৰিব পাৰিছা যে alliteration মানে কি হয়
কবিতাত নিশ্চয় তোমালোকে এতিয়া মন কৰিছা যে কোনকেইটা এলিটাৰেশ্যন দিয়া আছে পৰৱৰ্তী আমি চাই লওঁ কুৱেশ্যন নম্বৰ 8 আৰু এইটো পেজ নম্বৰ 15 দিয়া আছে I will be the gladdest thing under the sun. These two lines from the poem say that nature gives happiness to the poet. প্ৰকৃতিয়ে কবি কি আনন্দ প্ৰদান কৰিছে besides happiness আনন্দ দানৰ উপৰিও nature gives us a lot of other things প্ৰকৃতি আমাক বহু আন কিবা কিবি দিয়ে write down a few things তেনেকুৱা আন কেইটামান বস্তুৰ নাম লিখা যেনেকৈ প্ৰকৃতি আমাক কি দিয়ে ফ্লাৱাৰ্ছ দিয়ে ফ্ৰুটছ দিয়ে সানলাইট দিয়ে ৰেইন দিয়ে ৰিভাৰ ষ্ট্ৰীম এই সকলোবিলাক আমাক প্ৰকৃতিৰ দান হয় বা যিখিনি আমাক কি আছে মিনাৰেলছ আছে সেইবিলাকো প্ৰকৃতিৰ দান হয় বিত আমাক দি আছে watch the wind bow down the grass and the grass rise the poet derives immense pleasure by looking at nature কবিয়ে প্ৰকৃতিৰ ফালে যেতিয়া চাইছে তে মন আনন্দৰে ভৰি পৰিছে observe nature around you তুমি তোমাৰ চৌপাশে থকা যি প্ৰকৃতি আছে বা অবজাৰ্ভ কৰা ভালকৈ চাই লোৱা what attracts you কিহে তোমাক বেছি আকৰ্ষিত কৰে শ্বেয়াৰ উইথ ইউৰ ফ্ৰেণ্ডছ তুমি তোমাৰ বন্ধুৰ সৈতে শ্বেয়াৰ কৰা ইয়াত মই এনে কেইটামান উল্লেখ কৰিছোঁ যিবিলাকে মানুহক সাধাৰণতে এট্ৰেক্ট কৰে যেনেকৈ বাটাৰফ্লাইজ পখিলা ফ্লাৱাৰ্ছ এটচেট্ৰা এইবিলাকে মানুহক সাধাৰণতে আকৰ্ষিত কৰে কুৱেশ্যন নম্বৰ 9 লুক এট দ্য পিকচাৰ্ছ এণ্ড ৰাইট ডেছক্ৰিপশ্যনছ এবাউট ইট এই ছবি চাই ইয়াক মানে কি কৰিব লাগে বৰ্ণনা কৰিব লাগে ইউ কেন ইউজ দ্য আইডিয়াজ গিভেন ইন দ্য বক্স ইয়াতে কেইটামান আইডিয়া দিয়া আছে বাৰু ইয়াৰ ওপৰত ভিত্তি কৰি আমি এটা ডেছক্ৰিপশ্যন এটা বৰ্ণনা লিখিব লাগে ইয়াৰ প্ৰশ্নৰ উত্তৰটি বাৰু এনেকৈ হ'ব পৰৱৰ্তী শ্লাইডত দিয়া আছে ইট ইজ এ ব্ৰাইট ছানি মৰ্ণিং আই কেন সি দ্য বিউটিফুল ছানৰাইজ I am enjoying the beauty of nature. Water is flowing, birds are chirping, flowers are blooming. It is a breathtaking view. I can see the vibrant colors everywhere. এই অলপ তাতে বিকল্প দিয়া আছে বাৰু সেইখিনিৰ ওপৰত ভিত্তি কৰি মই ইয়াতে নেৰেটিভ এটা ডেছক্ৰিপশ্যন ইয়াতে উল্লেখ কৰিছোঁ তোমালোকে ইয়াতকৈ যদি আৰু ইচ্ছা কৰা ইয়াতকৈ আৰু বেছি উন্নতকৈ লিখিব পাৰা বা ইয়াতকৈ বহলাই লিখিব পাৰিবা নেক্সট কুৱেশ্যন Question number 10 find the words related to the nature in the grid and encircle them এই যেটো শব্দ শৃংখল দিয়া আছে গ্ৰিড যেটো দিয়া আছে ইয়াতে কিছুমান প্ৰকৃতিৰ লগত জড়িত কেইটামান শব্দ আমাক উল্লেখ কৰিব দিছে মাৰ্ক কৰিব দিছে one is done for you তার এটা কৰি দিয়া হৈছে যেনে ক্লাউড তেনেকৈ আৰু কি শব্দ ইয়াত লুকাই আছে যেনেকৈ মই ইয়াতে মাৰ্ক কৰিছোঁ sun ইয়াতে দিয়া আছে ক্লিফ দুটা বিচাৰি পালো আমি আৰু আছে উইণ্ড মানে হৈছে বতাহ আৰু এটা দি আছে গ্ৰাছ গতি আমি চাৰিটা পালো এটা কোৱেশ্চন দি আছে নাও মেক সেন্টেন্স ইউজিং ইচ ওয়ার্ড আৰু এই শব্দবিলাকে দিয়ে আমি বাক্য সাজিব লাগে সান অফ দ্য লিখা আছে দ্য সান ইজ এ ষ্টাৰ সূৰ্য এটা নক্ষত্ৰ হয় ক্লিফ দে বিল্ড আ হাউস এট দ্য ফুট অফ এ ক্লিফ উইণ্ড ইজ ব্লোয়িং নাও এতিয়া বতাহ বলি আছে গ্ৰাছ কাউস লিভ অন গ্ৰাছ গৰুৱে ঘাঁহ খাই জীয়াই থাকে গতি আমি এনেকৈ যদি বাক্য সাজো আমাক ইয়াত যিমান নম্বৰ দিয়া থাকিব আমি নিশ্চয়কৈ সম্পূৰ্ণ নম্বৰ লাভ কৰিব পাৰিম নেক্সট কুৱেশ্যন নম্বৰ 11a ইন গ্ৰুপ ডিছকাছ উইথ ইউৰ ফ্ৰেণ্ডছ হাউ ইউ কেন টেক কেয়াৰ অফ নেচাৰ তুমি তোমাৰ বন্ধুৰ সৈতে আলোচনা কৰা যে আমি কিদৰে প্ৰকৃতিৰ যতন ল'ব পাৰোঁ ইউ কেন ইউজ দ্য আইডিয়াজ গিভেন ইন দ্য কাৰ্ডছ এই কাৰ্ডসমূহত কিছু উল্লেখ কৰা আছে তোমালোকে এইবিলাকৰ সহায় ল'ব পাৰা এইখিনি তোমাৰ বন্ধুৰ সৈতে আলোচনা কৰিবা তাৰে কেইটামান পঢ়ি দিছোঁ মানে প্লেণ্টিং এণ্ড নাৰ্চাৰিং ট্ৰিজ গছ গছনি ৰুব লাগে আৰু তাৰ যতন ল'ব লাগে প্ৰিজাৰ্ভিং ৱাটাৰ পানী সংৰক্ষণ কৰি ডিছপ'জিং গাৰ্বেজ ইন বিনছ জাবৰ জোঁথৰ ডাষ্টবিনত পেলায় ছুইচিং অফ দ্য লাইটছ হোৱাইল গোয়িং আউট অফ দ্য ৰুম কোঠাৰ পৰা ওলাই যাওঁতে যিটো লাইট থাকে তাৰ ছুইচ অফ কৰি ৱাকিং টু নিয়াৰ বাই প্লেচেছ ইনষ্টেড অফ ইউজিং ভেহিকলছ কিবা যান বাহন ব্যৱহাৰৰ পৰিৱৰ্তে ওচৰৱৰ্তী ক'ৰবাত ঠাইলৈ গ'লে খোজকাঢ়ি যোৱা এই প্ৰত্যেকটোৱে আমি পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত আমি একোটা পদক্ষেপ হয় তুমি বাৰু কোনটো কৰি ভাল পোৱা ইয়াতে জনাবাচোন নেক্সট কুৱেশ্যন লুক এট দ্য পিকচাৰ্ছ দিছ ৰিপ্ৰেজেণ্ট ছাম এক্টিভিটিজ ফৰ নাৰ্চাৰিং এ প্লেণ্ট এই ছবিকেইটালৈ মন কৰিবা ইয়াতে কেইটামান গছ গছনি আমি কিদৰে যতন ল'ব পাৰোঁ তাৰ কেইটামান ষ্টেপ দিয়া আছে চুজ দ্য এপ্ৰপ্ৰিয়েট ৱৰ্ডছ অৰ ফ্ৰেজ ফ্ৰম দ্য বক্স এণ্ড ৰাইট দেম বিল' দ্য পিকচাৰ্ছ এই ছবিসমূহৰ তলত কোনটো ইয়াৰ অপশ্যন এপ্ৰপ্ৰিয়েট হ'ব লিখিব লাগে ইয়াত 1 নম্বৰ ছবি আমি যদি দেখা পাইছোঁ ইয়াত কি কৰিছে এই ল'ৰাজনে যিখিনি অদৰকাৰী গছ আছে সেইখিনি উভালি পেলাইছে গতিকে ইয়াত কি বুলি কোৱা হয় উইডিং বুলি কোৱা হয় 2 নম্বৰ দেখা পাইছোঁ যে ল'ৰাজনে এই গছত কি সাৰ দি আছে গতিকে ইয়াত কি হয় প্ৰভাইডিং নিউট্ৰিয়েণ্টছ
নেক্সট ইয়াতে জেউৰা দি আছে জেউৰা কি বুলি কয় ফেন্সিং বুলি কোৱা হয় যাতে গৰু মহ ছাগলী বা এইবিলাক যিখিনি তৃণভোজী প্ৰাণী আছে এইবিলাকে গছৰ অপকাৰ কৰিব নোৱাৰে তাৰপিছত ইয়াত দেখা গৈছে যে এই গছত যাতে পোক পৰুৱা বা নালাগে তাৰ পৰা বচাবৰ কাৰণে কি ঔষধ দি আছে গতিকে ইয়াক কোৱা হয় প্ৰটেক্টিং ফ্ৰম পেটছ এণ্ড ডিজিজেছ নেক্সট ইয়াতে সূৰ্যৰ পোহৰ দেখুৱাই আছে গতিকে ইয়াত আমি কি লিখিব পাৰোঁ এনচিউৰিং ছাফিচিয়েণ্ট ছানলাইট পৰ্যাপ্ত পৰিমাণৰ যে সূৰ্যৰ পোহৰ লাভ কৰিব পাৰে আৰু লাষ্টতে দেখা পাইছে ল'ৰাজনে পানী দি আছে গতিকে ইয়াতে কৈছে ৱাটাৰিং ৰেগুলাৰলি নিয়মিতভাৱে প্ৰতিদিনে তাত পানী দিয়া গতিকে এনেকৈ এই যিকেইটা ষ্টেপ দি আছে প্ৰত্যেকটোৱে আমি কি হয় একোটা গছপুলিৰ মানে যতন লোৱাৰ একোটা পদক্ষেপ হয় পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছোঁ ড্ৰ এ চিনাৰী এটা কি ছবি আঁকিব লাগে এইটো বাৰু তোমালোকে নিজে আঁকি ল'বা ডেছক্ৰাইব দ্য পিকচাৰ টু ইয়'ৰ ফ্ৰেণ্ড উইদাউট শ্ব'য়িং ইট টু হিম ইয়'ৰ ফ্ৰেণ্ড উইল লিচেন টু ইউ এণ্ড ড্ৰ একৰ্ডিংলি তুমি তোমাৰ বন্ধুক তুমি কি আঁকিছা সেই বিষয়ে কৈ দিয়া ছবিটো নেদেখাবা আৰু তুমি যি ক'বা তাৰ ওপৰত ভিত্তি কৰি তোমাৰ বন্ধুজনে ছবিটো আঁকিব মেটচ ইউৰ ড্ৰয়িংছ উইথ দ্য ওৱান ইয়'ৰ ফ্ৰেণ্ড হেজ ড্ৰন আফটাৰ লিচেনিং টু ইউ তোমাক শুনাৰ পিছত তোমাৰ বন্ধুৱে যিটো আঁকিলে সেই দুটাইতে মিলাই চোৱা আৰ দ্য টু পিকচাৰ্ছ দ্য ছেম দুইটা পিকচাৰ একে হৈছেনে নাও টেক টাৰ্ণছ ডুইং দ্য এক্টিভিটি আৰু এনেধৰণে এই এক্টিভিটিসমূহ তোমালোকে কৰিব পাৰা হেভ ফান আৰু এনেকৈয়ে তোমালোকে আনন্দ লাভ কৰিব পাৰা এইটো বাৰু তোমালোকে নিজে কৰি চাবাচোন কুৱেশ্যন নম্বৰ 13A লেটছ ৰিড দিছ ৱৰ্ডছ এলাউড এই শব্দসমূহ অলপ ডাঙৰকৈ মাতি পঢ়াচোন হিল ৰাইজ লাইটছ উইণ্ড ক্লিফ থিং পিক মাইণ্ড নোট ডেট দ্য লেটাৰ আই ইজ প্ৰনাউন্সড ইন টু ডিফাৰেণ্ট ৱেজ ইন দ্য ৱৰ্ডছ এই যিকেইটা শব্দ দিছে তাত আই শব্দটোৰ উচ্চাৰণ বেলেগ বেলেগ ধৰণৰ হৈছে ক'ৰবাত আকাৰ হৈছে ক'ৰবাত ইকাৰ হৈছে ৰিড দ্য ৱৰ্ডছ এগেইন ইন বক্স এ এইটো বক্স এ হয় ৰাইট দ্য ৱৰ্ডছ ইন হুইচ দ্য লেটাৰ আই ইজ প্ৰনাউন্সড এজ ইন হিল হিলত যেনেকৈ প্ৰনাউন্স কৰে তাৰ লগত মিল থকা শব্দ ইয়াত লিখিব লাগে আৰু বাকীকেইটা অপশ্যন বিত লিখিব লাগে গতিকে হিলৰ লগত মিল থকা কোনটো আছিল হিল ইয়াতে ইকাৰ আছিল গতিকে ক্লিফ এটা হ'ব পিক লিখিব পাৰোঁ আমি অন্য শব্দ লিখিব পাৰোঁ পিক থিং ক্লিফ কিল আকৌ ৰাইজ ইয়াতে আকাৰৰ নিচিনা হৈছে গতিকে আমি কি লিখিব পাৰোঁ মাইণ্ড লাইটছ মাইণ্ড ফাইন এইবিলাক হৈছে আকাৰৰ নিচিনা আই আখৰটো আকাৰৰ নিচিনা বুজাইছে পৰৱৰ্তী প্ৰশ্ন লেটছ লাৰ্ণ ছাম গ্ৰামাৰ এইবাৰ আমি কিছু গ্ৰামাৰ শিকি লওঁ ৰিড দ্য পয়েম আফটাৰনুন অন এ হিল ফাইণ্ড ৱৰ্ডছ হুইচ বিলং টু ডিফাৰেণ্ট ৱৰ্ড ক্লাছেছ write them down in the spaces given below one word is provided as example for each word class এটাৰ উদাহৰণ দি আছে একে কেটেগৰীৰ অন্যবিলাক লিখিব লাগে যেনেকৈ এক নম্বৰ দি আছে নাউন নাউন মানে বিশেষ্য নাম মাত্ৰে বিশেষ আমি নিশ্চয় জানো ইয়াতে হিল দি আছে আৰু কি আছে ছান সেই শব্দটো কবিতাৰ পৰা হ'ব লাগিব প্ৰনাউন মানে বুজা সৰ্বনাম আ ৱৰ্ড ইউজড ইনষ্টেড অফ নাউনৰ পৰিৱৰ্তে যিবিলাক শব্দ ব্যৱহাৰ কৰা হয় যেনেকৈ আই ইয়াতে মাইন এডজেক্টিভ মানে বিশেষণ যিটোৱে নাউন বা প্ৰনাউন বা এজন ব্যক্তি বা এটা বস্তুৰ কি বুজায় গুণ বুজায় গ্লেডেষ্ট ইয়াতে কি আছিল কোৱাইট মানে নীৰৱ ভাৰ্ব মানে একশ্যন ৱৰ্ড ক্ৰিয়া আ ৱৰ্ড ডেট এক্সপ্ৰেছেছ ষ্টেট অৰ এন একশ্যন যেনেকৈ টাচ তেনেকৈ পিক পৰৱৰ্তী প্ৰশ্ন আমি আগবাঢ়িছোঁ 15A ৰিড দিছ লাইন ফ্ৰম দ্য পয়েম আই উইল বি দ্য গ্লেডেষ্ট থিং হিয়াৰ দ্য ৱৰ্ড গ্লেডেষ্ট ইজ এ ছুপাৰলেটিভ ডিগ্ৰী এইটো কি হয় গ্লেডেষ্ট শব্দটো ছুপাৰলেটিভ ডিগ্ৰী হয় অফ দ্য এডজেক্টিভ গ্লেড শব্দটোৰ ছুপাৰলেটিভ দ্য কম্পাৰেটিভ ডিগ্ৰী অফ দ্য ডিগ্ৰী অফ গ্লেড ইজ গ্লেডাৰ গ্লেড শব্দৰ কম্পাৰেটিভ ডিগ্ৰী হৈছে গ্লেডাৰ উই ইউজ কম্পাৰেটিভ ডিগ্ৰী এণ্ড ছুপাৰলেটিভ ডিগ্ৰী অফ দ্য এডজেক্টিভছ ফৰ কম্পেৰিজন আমি তুলনা বুজাবৰ কাৰণে কম্পাৰেটিভ ডিগ্ৰী আৰু ছুপাৰলেটিভ ডিগ্ৰী ব্যৱহাৰ কৰোঁ জেনেৰেলি ER is added to the adjective to make it comparative কোনো এডজেক্টিভৰ পিছফালে কেতিয়াবা আমি ER যোগ কৰি তাক কম্পাৰেটিভ ডিগ্ৰী কৰোঁ আৰু EST যোগ কৰিলে কি হয় ছুপাৰলেটিভ ডিগ্ৰী হয় ইয়াতে কেইটামান এক্সাম্পল দিয়া আছে যেনে কোল্ডাৰত কি ব্যৱহাৰ কৰিছে ER অতিৰিক্তভাৱে যোগ কৰা হৈছে কম্পাৰেটিভ ডিগ্ৰী হৈ গ'ল আৰু কোল্ডেষ্ট আৰু প্ৰথমটো কি হয় পজিটিভ ডিগ্ৰী লাইটাৰ লাইটেষ্ট ক্লিনাৰ ক্লিনেষ্ট ব্ৰাইটাৰ ব্ৰাইটেষ্ট টলাৰ টলেষ্ট গতিকে এইখিনি আছিল আমাৰ পজিটিভ ডিগ্ৰী কম্পাৰেটিভ ডিগ্ৰী আৰু ছুপাৰলেটিভ ডিগ্ৰী ইয়াতে কেইটামান দিছে নাও কমপ্লিট দ্য ফলোয়িং টেবুল ইয়াতে আমি পজিটিভ ডিগ্ৰী কম্পাৰেটিভ ডিগ্ৰী আৰু ছুপাৰলেটিভ ডিগ্ৰী লিখিব লাগে কোৱাইট গতিকে কোৱাইটৰ লগত ER যোগ কৰি দিয়ক কোৱাইটাৰ কম্পাৰেটিভ ডিগ্ৰী হ'ব আৰু EST কৰিলে কোৱাইটেষ্ট ইয়াতে চেফাৰ কম্পাৰেটিভ ডিগ্ৰী দিয়ে আছে তাৰমানে মূল শব্দ কি আছিল ছেফাৰ ছেফেষ্ট
ইয়াতে কি স্লোৱেষ্ট স্লো স্লোৱাৰ স্লোৱেষ্ট ER আৰু EST দিয়া আছে আৰু কেইটামান ইয়াতে এক্সাম্পল দিয়া আছে লাইট লাইটাৰ লাইটেষ্ট হাই হায়াৰ হাইয়েষ্ট নিউ নিউৱাৰ নিউৱেষ্ট নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ C আমাক কি দিয়া আছে এই দুটা ছবি আমাক দিয়া আছে এইটো আলোচনা কৰিব লাগে কুৱেশ্যন নম্বৰ 16 টো চাবা ইয়াতে ভৱিষ্যৎ কালৰ বিষয়ে দিয়া আছে ইয়াতে ফিউচাৰ টেন্স বুলি উল্লেখ কৰিছে বাৰু read these lines from the poem I will be the gladest thing I will touch 100 flowers I will look at the cliffs and clouds I will mark which must be mine when we talk about events or actions that will happen in the future যেটো কাম ভৱিষ্যতে সম্পন্ন হ'ব we use will we also use shall and other verbs to talk about actions that will occur at some time in the future কিছুমান কাম shall আৰু will ব্যৱহাৰ কৰি আমি লিখো আৰু সেই কামসমূহ ভৱিষ্যতে সম্পন্ন হ'ব তে সেই কথাটো ইংগিত দিয়ে Now look at the sentences the poet goes to the hill station in the afternoon the poet touches the flowers when we talk about events or actions that take place regularly যিবিলাক কাম নিয়মীয়াকৈ হয় we use simple present tense আৰু সেইবিলাক আমি simple present tense ত লিখো Now write down two sentences stating the activities that you will do tomorrow in the space given below use will or shall এই দুটা বাক্য shall আৰু will ব্যৱহাৰ কৰি লিখিব লাগে যে অহাকালি তুমি ৰাতিপুৱা কি কৰিবা Pinky will buy a book tomorrow পিংকিয়ে অহাকালি এখন নতুন কিতাপ কিনিব I shall go to Delhi next month মই অহা মাহত দিল্লীলৈ যাম এইখিনি আৰু shall আৰু will ৰ ব্যৱহাৰ উলিয়াতে ফিউচাৰৰ write down what you usually do in the morning তুমি সাধাৰণতে ৰাতিপুৱা কি কৰা use simple present tense ইয়াত simple present tense ব্যৱহাৰ কৰি লিখিব লাগে I always wake up early in the morning and go for a walk আৰু এটা আছে I always go to school at 8:30 AM এইখিনি লিখিলে তোমাৰ বাক্য দুটা সম্পূৰ্ণ হ'ব এইখিনি কি আছে কোনটো টেন্স দি আছে simple present tense next question number 17 listen to the announcement of an art competition made by your class teacher তোমাৰ শ্ৰেণী শিক্ষকে এটা আৰ্ট কম্পিটিশনৰ বিষয়ে এটা ঘোষণা দিছে হেতু মনোযোগৰে শুনিব দিছে as you listen যেতিয়া তুমি শুনিবা fill in the blanks with information from the text সেই শুনা কথাৰ ওপৰত ভিত্তি কৰি তুমি এই খালঠাইসমূহ পূৰ কৰা আৰু এই যেটো স্পিচ যেটো সাৰে পঢ়ি শুনাব হেয়া পেজ নম্বৰ 22 দিয়া আছে গতিকে কি হ'ব the art competition will be held on the occasion of art competition কি উপলক্ষে অনুষ্ঠিত হ'ব World Environment Day বিশ্ব পৰিৱেশ দিৱস the theme of the competition is hey প্ৰতিযোগিতাৰ যেটো থিম হ'ব মূল বাণী কি হ'ব a clean and green environment the competition will start at -am এই প্ৰতিযোগিতা কিমান বজাত অনুষ্ঠিত হ'ব 10 am ৰাতিপুৱা 10 বজাত অনুষ্ঠিত হ'ব the students have to bring necessary art materials ছাত্ৰসকলে আৰ্টৰ যিখিনি দৰকাৰী সামগ্ৰী আছে নিজে লৈ আহিব লাগিব ইয়াতে নেচাৰিটি ৰিপিটেড হৈ গৈছে the school authority will provide only school authority মাত্ৰ কি যোগান ধৰিব art paper drawing paper তেওঁলোকে drawing paper হে যোগান ধৰিব dash winners from each group will be awarded 3 winners from each group প্ৰত্যেকটো গ্ৰুপৰ তিনজন ব্যক্তিক পুৰস্কৃত কৰা হ'ব এই কথাখিনি যিখিনি মই ফিল আপ কৰিছো এইখিনি কোড পৰা লোৱা হৈছে পেজ নম্বৰ 22 দিয়া আছে তাৰ পৰা তোমালোকে উল্লেখ কৰিব পাৰিবা মৰমৰ ছাত্ৰছাত্ৰীসকল কেনেকৈ পালে তোমালোকে আজিৰ এই ভিডিঅ'টি আশা কৰোঁ তোমালোকে ভাল পাইছা আৰু পৰৱৰ্তী ভিডিঅ'ত অতি সোনকালে ইংৰাজী বা সমাজ বিজ্ঞান অন্য বিষয়ৰ ভিডিঅ'সমূহ অতি সোনকালে তোমালোকৰ বাবে আপলোড কৰিম চাবলৈ নাপাহৰিবা আমাৰ চেনেলটি আৰু আজিৰ এই ভিডিঅ'টো তোমালোকে সম্পূৰ্ণকৈ চোৱাৰ বাবে তোমালোকক জনাইছোঁ অশেষ ধন্যবাদ